হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি মই ঘৰতে বনাব লৈছোঁ অমিতা এটি সোৱাদ লগা ৰেচিপি সকলোৱে বনাই বাৰু কিন্তু মইনো কেনেদৰে বনাওঁ তাকেই আপোনালোকক দেখাব লৈছোঁ এফালে বিলাহীখিনি মই কাটি ল'লোঁ এফালে পিঁয়াজখিনিও কাটি ল'লোঁ এতিয়া বিলাহী আৰু পিঁয়াজখিনি মই মিক্সিতে পিচি আনোগৈ কাঁহী এখনতে মই অমিতা আৰু আলু কাটি মেলি লৈছোঁ আৰু বাটি এটাতে সয়াবিন তিয়াই থৈছোঁ আৰু এফালে তেল ঢালি দিছোঁ তেলখিনি গৰম হোৱাৰ পাছতে আলু আৰু অমিতাখিনি অকণমান দেৰি ফ্ৰাই কৰি লওঁ এতিয়া মই ইয়াতে হালধি অকণমান আৰু নিমখ অকণমান দি হাতাখন দি লৰাই দিছোঁ এইখিনি অকণমান দেৰি ফ্ৰাই কৰাৰ পাছতে এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ সেই একেখিনি তেলতে মই সয়াবিনখিনি ফ্ৰাই কৰি লৈছোঁ সয়াবিনখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া এইখিনিও কাঢ়ি লৈছোঁ আকৌ অকণমান তেল দি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে নহৰু আৰু আদা খুন্দনাত খুন্দি লৈছিলোঁ সেইখিনি ইয়াতে ঢালি লৈছোঁ নহৰু আদা কেঁচা গোন্ধটো যোৱাৰ পাছতে মিক্সিত পিচি লোৱা বিলাহী আৰু পিঁয়াজখিনি ঢালি লৈছোঁ এতিয়া ইয়াত হালধি অকণমান নিমখ অকণমান কাশ্মীৰী লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ দি লৈছোঁ এইখিনি অকণমান দেৰি ভজাৰ পাছতে ফ্ৰাই কৰি লোৱা অমিতা আলু সয়াবিনখিনি ঢালি লৈছোঁ। অমিতা আলু সয়াবিনখিনি ঢালি লৈছোঁ। এতিয়া ইয়াত হালধি অকণমান নিমখ অকণমান কাশ্মীৰী লাল মিৰ্চ পাউডাৰ ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ দি লৈছোঁ। অমিতা আলু সয়াবিনখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াত দি লৈছোঁ গৰম পানী।
পানীখিনি দিয়াৰ পাছতে ঢাকনখন লগাই অকণমান দেৰি এইখিনি সিজিবলৈ দিম। এইখিনি অকণমান দেৰি সিজাৰ পাছতে মই দি লৈছোঁ গৰম মছলা অকণমান। গৰম মছলা অকণ দিয়াৰ পাছতে ঢাকনখন লগাই আৰু অকণমান দেৰি এইখিনি সিজিবলৈ দিম। এয়া অকণমান দেৰি সিজাৰ পাছতে ঢাকনখন খুলি চাইছোঁ, এইখিনি হৈ গৈছে মোৰ। এয়া চব্জিকণ হৈ গ'ল। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ দেই।